আকাশবাণী গুৱাহাটী। আজিৰ নাট্যানুষ্ঠানৰ নিবেদন ভোতাই ডেকা। ৰচনা শাৰদাকান্ত বৰদলৈ। প্ৰযোজনা নীলু চক্ৰৱৰ্তী। ভোতাই ডেকা। বাঘ তুলে চাই থাকোতে বহুত উশাৰি গল। হেৰা অ শিঙাল আছিল দেই, ভালকে দুসাজমান খাব পাৰিলো মই। কৰ পৰা মাউটো ওলালি কবাই নৰি লম। জাঠি হলে ভালকে সোমাইছিল দেই, লৰচৰি কৰিব নোৱাৰিলে। ভাগ্যে জাঠি পাত দুহাতমান মাটি তললে সোমাইছি গৈছিল বুলিহে কৈছ হেনা। আমি দুটা হেঁচা মাৰি নধৰা হয়, জাঠি পাত ভাঙিয়ে পেলালা হয়। তই বাদ জাঠি পাত তাৰ পেটেদি হৰুকি গৈ একেবাৰে মাটিত সোমাল বুলিহে। নালাগে নালাগে, এনেকুৱা বাঘ মৰা ডেকা আমি ঢেৰ দেখিছো। বনৰ বাঘেনে তহঁতৰ কি অপকাৰ কৰিছে? থলৰ বাঘবিলাক মাৰ, তেতিয়াহে তহঁতক আচল চিকাৰী বুলি জানিম। এই পাগলিটো ক'ৰ পৰা আহিল? কি বনৰ বাঘ থলৰ বাঘ মাতি হৈ থলত আৰু বাঘ থাকে না? তাকেতো, ভালকৈ চকুমালি চালে দেখিবি। বহিছো বকুলি, তোৰিং গীত মই বহিছো, কিন্তু তাৰ ৰাজ হাউলিৰ পৰা এনেকে সদায় অহা তোমাৰ ভাল দেখা নাই। ভয় নাই দিয়া, ৰাজমন্ত্ৰী বৰ্তমান হাউলিত নাই, কেনিবা গৈছে, গধূলিহে পাবহি। পিছে বনৰ বাঘ মাৰিবি জাঠি তৰোৱালেৰে, থলৰ বাঘ মাৰিবি কিহেৰে? কিয়, তহঁত পোন মৰা ডেকা নহয়, উপায় বিচাৰিলেই উপায় ওলায়। তহঁতে জানো কেতিয়াবা উপায় বিচাৰিছ? খাইছ, শুইছ আৰু গৰু মহৰ নিচিনাকে আছ। দেশখনত কি হৈছে এবাৰ চকু মেলি চাইছ জানো? দেশৰ ওপৰত চকু ৰখা মানুহ ঢেৰ আছেও, সেই দা ডাঙৰীয়াবিলাকে একোটা খিতাপ লৈ কুকুৰা যুঁজ মহ যুঁজ আদি চাই ফুৰিলেই নহ'ব নহয়, দেশৰ ভাল বেয়া সিহঁতৰ ওপৰত, আমাৰ কি? এই পাগলিটো আজি কি নিবিদিয়া মাত মাতে ঐ। তেন্তে তহঁতৰ একো নহয় নহয়নে? এই দেশৰ মাটিত তহঁতে জনম লোৱা নাই, এই দেশ লোকৰ হাতলৈ গ'লে তহঁতে ভাল পাবি। ভূটাইকাই নামাতা কিয়? তুমিতো দেশৰ হকে নিজৰ জীৱনৰ মায়াৰে তাহানিৰ পৰা যুঁজি আহিছা, কিয় যুঁজিছিলা? বকুলি, দেশক ভাল নোপোৱা কোনোবা মানুহ জানো আছে? দেশৰ হকে মৰিবলৈ মই সদায় সাজু, কিন্তু সেই বুলি আও মৰণে মৰিবলৈ কেতিয়াও সাজু নহয়। তোমাকতো আও মৰণে মৰিবলৈ কোনেও কোৱা নাই। তেন্তে চোৱা, আজি আহোম সিংহাসন তলমন, কোনদিনা কি হয় কোনেও ক'ব নোৱাৰে। ডাঙৰীয়া আৰু বিষয়াসকলৰ ভিতৰত নিজ নিজ ক্ষমতালৈ খোৱা কামোৰা, গৃহস্থৰ সা সম্পত্তিৰ কোনো ভৰসা নাই, আনকি মানুহৰ খোৱা মুঠিৰো কোনো শান্তি নাই। দেশৰ চাৰিওফালে মৰামৰি কটাকটি, এতিয়াও যদি তোমালোকৰ গাত চেতনা নহ'ল তেন্তে। বুজিছো বুজিছো বকুলি, মই কাণ জুলুকা মাৰি সকলো কথা তলকি আছো, কিন্তু কি কৰিম, কোনো উপায় নাই। এটা দুটা মানুহে কেনেকৈ এই সিংহৰ নিচিনা ৰাজ শক্তিৰ বিপক্ষে যাওঁ? চোৱা ভূটাইকাই, ঈশ্বৰে তোমাক যথেষ্ট শক্তি দিছে, সাহ দিছে, মাথো বুদ্ধি খটালেই সকলো কাম সিদ্ধি হ'ব। উপায় নাই? উপায় আছে। যিবিলাক ডাঙৰীয়া বা বিষয়াৰ ষড়যন্ত্ৰত এইবোৰ হৈ আছে, সিহঁতক মহাৰী মাৰিবলৈ হাজাৰ হাজাৰ সৈন্যৰ মুখামুখি হ'ব নালাগে। কিন্তু নিজৰ দেশক ভাল নাপায় দেশৰ বিপক্ষে যোৱা তেনেকুৱা দা ডাঙৰীয়া বা বিষয়া আছে? আছেতো, নহ'লে আজি দেশৰ অৱস্থা কিয় এনেকুৱা হৈছে? নিজৰ জনম লোৱা ঠাইডোখৰক ভাল নাপায় কথা বকুলি, যদি তেনেকুৱা কোনোবা আছে তাৰ নামটো কচোন, কিজানি এদিন মুখামুখি হ'ব পাৰোৱেই। নাম এতিয়া নকওঁ ভূটাইকাই, সময় আহিলে ক'ম। কিন্তু কিন্তু এনে কৰা কাৰণ কি সেই ডাঙৰীয়াৰ? কাৰণ শুনিবা। শুনিম। ৰাজপাট দখল। ৰাজপাট দখল? ৰাজপাট দখল? আতন বুড়া গোহাই, এইবার কোথ হারিবি?
ভগদেউর লাইপো হয়েছিল রাইজর বিষয়া সকলের আদর সম্মান পাই বাড়ি গেছিল কিন্তু এইবার এইবার বুড়ার হাতত চেঙেলি এইবার তো কোনে রক্ষা করে এবার তোক মই মুক্তি দিছিল মরম লাগি নহয় নিজর অবস্থা তনকিয়াল নাছিল বলিহে কিন্তু কিন্তু এতিয়া লড়া রজা মোর হাতর মুঠি মোর ছোৱালী রাজরানী লড়া রজা মোর জোঁয়াই যে নিয়েই পুনাও তেনিয়েই যাব রাজবংশর কোঁয়র এটা এটা করে শেষ করেছো আতন বুড়া গোহাই আর তোর ককায়েক নাও বৈশা ফুকন এতিয়া কলিয়া বরত বন্দী হয়ে মরণর খ্যান গণিছে বাতর হ্যাঙার এটা এটা উভালি মোর পথর কন্তক দূর করিছো আতন বুড়া গোহাই আতন বুড়া গোহাই এদিন তোক বিষয়া সকলে ডাঙরিয়া সকলে আর রাইজে একেলগে মিলি সিংহাসন যাচিছিল আর ময়ও তাত হয় ভর দিছিল কিন্তু কিন্তু তই নললি কলি মই মন্ত্রীহে রজার তেজ মোর গাত নাই রাজবংশর কোঁয়রহে রজা হব পারে কোত পালিয়ানে শিক্ষা কিয় রাজবংশর নোহাকৈ ভারতত কোনো রজা হওয়া নাই নাকি শেরশাহ দিল্লির সিংহাসনত উঠা নাছিল নে শিবাজী এজন জায়গিরদারর লড়া হয়ে ছত্রপতি হওয়া নাছিল নে মোর পিতা মোমায় তামুলি এজন সামান্য খেতিয়ক আছিল কিন্তু তেও বরবরুয়ার সেনাপতি হওয়া নাছিল নে মোর ভাই লাসিতে বরফুকন হয়ে গুয়াহাটি আর কামরূপ মোগলর হাতর পর উদ্ধার করা নাছিল নে তেতে তেন্তে পয়তার ডাঙর ককায়েক হয়ে গুয়াহাটি আর কামরূপ মোগলক ঘুরাই দিয়াত কি জগর লাগিল নিশ্চয় তেনে করিবর মোর সম্পূর্ণ অধিকার আছে আজম তারা মোর ভাগিন জোয়াই ঔরঙ্গজেবর মৃত্যুর পিছত এদিন নিশ্চয় তেও দিল্লির মসনাদত আরোহণ করিব তেতিয়া তেতিয়া মোক কোনে পায় তেতিয়া মোক কোনে পায় আৰু আৰু লৰা ৰজা সময় আহিলে এটা টিলিকিতেও ভৰি পৰিব এই লালু খোলা রাজমন্ত্রী একেবারে শিখরত বহিব লাগিব কিয়নো বহিম কিয়নো বহিম মোর পিতা মোমায় তামুলি বরবরুয়া আছিল মোর ভাই লাসিত বরফুকন আছিল মোর ভাই মরুঙিখোয়া বরবরুয়া মোর ভাই ভাদ্দরা বরফুকন আর আর মই রাজমন্ত্রী সকল রাজকার্য মোর হাতত ইচ্ছা করিলে মই মন্ত্রী ভাঙিব পারু আর পাতিবও পারু মোর সমান প্রতাপী এই রাজ্যত কোন আসে বরফুকন রাজাদেশ ভালকৈ পালন করা হয়েছে নে হয়েছে ডাঙরিয়া বরপাত্র গোহাই আর বরগোহাই কলিয়াবরত বন্দী করে রখা হয়েছে বেশ আর আর স্বর্গদেবের আজ্ঞা অনুসরি রাজ পরিয়ালর যিমানবুর কোঁয়র ধরিব পরা গৈছে সকলকে আনি বধ নহলে ঘুনিয়া করে এড়িয়ে দিয়া হয়েছে কিন্তু কিন্তু গদাপানি গদাপানিক অবশ্যই এতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই তেনে বচন কলে তো নহব বরফুকন স্বর্গদেবর আদেশ পালন করিব নোৱাৰিলে আমি কিন্তু কাকু রক্ষা করিব নোৱাৰিম যেনে তেনে গদাপানিক ধরি আনি স্বর্গদেবর আগত থিয় করালেহে স্বর্গদেব শান্ত হব রাজ্যর চারিওপিনে চোরাং চামিলি পাত পাতকৈ বিচাৰিবলৈ কোৱা হৈছিল কিন্তু এতিয়ালৈকে কোনেও ধরব পৰা নাই কিন্তু ধরবই লাগিব বরফুকন স্বর্গদেব বড় উদ্বিগ্ন হয়ে আছে নহলে আমার কারো নিস্তার নহব যাও গদাপানি তোক ধরব পারিলে জয়মতির গতি এই তরু গতি হব কি বাতরি সাউদাং বরুয়া বাগরি আতন বুড়া গোহাই আর তেওঁর ককায়েক নাও বৈশা ফুকনক দুইমুনির শিলের পর কলিয়াবরের হলাল গুহায় বাহরলে অনা হয়েছে আর তাতেই নিহত করা নিহত নিহত কার আদেশত স্বর্গদেবর আদেশ অনুসরে এই কেনে কইবলে আয়োজন করা হয়েছে সব আদেশ পত্র রাজনীতি
রাজনীতি করিয়ে দাড়ি শুধু পকালো, ঠিক পন্থা লওয়া হয়েছে। লোরা রজাক আগত রাখি এনেদরে পিছর পরা হর নেরা হলে রাইজ ডাঙরিয়া সকলে মুখেই দুখিলে হেতেন। কিন্তু এতিয়া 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 যদি কিবা দায় দুঃখ হয়েছে তেন্তে তার বাবে কোন দায়ী? দায়ী এই লোরা রজা সজ্ঞদেও রত্নধ্বজ সিংহ, এই লালুক রাজমন্ত্রী নহয়। বকুলি, সঁচা কথা কবি বকুলি, বনরিয়া ভালুক হাউলির ভিতর কেনেকৈ সোমাল? আজিলৈকে রাজমন্ত্রী ডাঙরিয়ার আগত মিছা মাতি পোৱা নাই, মিছা কলে দেহ নাম ভগন হব। তেন্তে ক, ভালুক হাউলিত সোমাল কেনেকৈ? নহলে মোক জানই নহয়। মন্ত্রী ডাঙরিয়া বাহরি লৈ ওলাই অহার পিছত মই ডাঙরিয়া কোঠালিত সোমাই হাড়ি পুচি পাটিখন পাড়ি থাকোতে পিছফালে হাউল ডুমি শুনি পিছফালে লৰি পলালোগে। তারপিছত তারপিছত গৈ তই কি দেখিছিলি? লেগিরা দুটা মরি পড়ি থকা দেখিলো, আর সিহঁতর কান নাক আঁঠুর গিলা এবার একোৱেই নাই, মোর দুটা ভঙা সিঙা। মোর হাউলির চারিওফালে হিলৈ দাড়ি বিলাকে পহরা দি থাকে, কিন্তু কিন্তু কেনেকৈ ভালো সোমাল? এই হিলৈ দাড়ি বিলাকে কিবা জানে নেকি? মোর বড় সন্দেহ হয়েছে, মোর বড় সন্দেহ হয়েছে বকুলি, ই নিশ্চয় কোনোবা সতরোর কাম। হাউলির ভিতরের সকলকে শাস্তি বিহিব লাগিব, কারো বিশ্বাস নাই, কারো বিশ্বাস নাই। তেন্তে আমিও রাজমন্ত্রী ডাঙরিয়ার সন্দেহর পৰা হাত সারিব পৰা নাই? অবশ্যে মই তোক আর পদুমিক তেনে চকুরে নেচাও, কিন্তু যা সাউদাং বৰুৱাক পঠিয়াই দেগৈ যা। ভালুক ভালুক সোমাল, মই ঠিক একো বুঝিব পৰা নাই, মই ঠিক একো বুঝিব পৰা নাই। সাউদাং বৰুৱা, ভালুক তু এতিয়াও মারিব পৰা নাই কিয়? হিলৈ দাড়ি বিলাকে কি কৰিছে? সিহঁতর হাতত হিলৈ আছে সঁচা, কিন্তু রাজমন্ত্রী ডাঙরিয়া ভালুক তো জোপোহার মাজত লুকাই থাকে, কোনো রকমেই তাক দেখা পোৱা না যায়। কোন ফালৰ পৰা কেতিয়া আহি ধরেহি একো ঠিক নাই, মানুহে উমানকে নাপায়। পিছফাললৈ এতিয়া ভয়তে মানুহ যাবলৈ এৰিলে, নহলে হিলৈ আগত হিনো কি? সঁচা কথা কবি, কোনোবা সতরুয়ে ধরি আনি ইয়াত সুমুৱাই দিছে নেকি? দেউতা ঈশ্বৰ, ৰাতি অকলা আৰু ভালুকটো অকলা হলেও হ'ব পাৰে, হয়তো সেনাবিলাকে তলকিবই নোৱাৰিলে। এৰা মোৰ বৰ সন্দেহ হৈছে, ঘৰত সতৰু বাহিৰত সতৰু মই একেবাৰে নিৰুপায়, কিন্তু কিন্তু এই ৰাজমন্ত্ৰীৰ হাতৰ পৰা কোনো সাৰি যাব নোৱাৰে। বাৰু আমাৰ এইখিনিত কোনোবা চিকাৰী ডেকা ল'ৰা আছে নেকি? ৰাজমন্ত্ৰী ডাঙৰীয়া এটা ল'ৰা আছে, কিন্তু সি একেবাৰে বাঘৰ আগতেল খোৱা, সেয়েহে তাৰ ওচৰলৈ যোৱাটো ভয়ৰ কথা। কিয়? তাৰ ঘৰ ক'ত? ঘৰ এইখিনিতেই, ইয়াৰ পৰা ৰিঙি এটাৰহে বাট। সি খৰঙি খেলৰ ল'ৰা, পিছে তাৰ কথাই কথাই নিমিলিলে ডিঙি চেপি মাৰিব ৰাজমন্ত্ৰী ডাঙৰীয়া। এনেকুৱা জয়াৰ ডেকা ল'ৰা এটা মোৰ গুৰিতে আছে, অথচ মই ক'ব নোৱাৰো, মোৰ এই চোৰাংচোৱাবোৰ একো কামৰ নহয়। হৈছে ডাঙৰীয়া, সি মানুহৰ লগত বৰকৈ হলি গলি নকৰে, পিছে দুখীয়াৰ কাৰণে হলে একেবাৰে দেৱতা। হয় নেকি? বাৰু তই এতিয়াই তাৰ ঘৰলৈ যা, মই আহিবলৈ আদেশ দিছো বুলি কবি, তুৰন্তে লগত লৈ আহিবি। ঘৰ চিনি পাৱ? পাওঁ, পিছে পিছে মানে ৰিচেটি তোৰ তোৰ আয়ু চমু চাপি আহিছে নেকি? সি সেই খৰঙি খেলৰ ল'ৰা, অলপ মই বৰ ভাৱটো আছে, আদেশ বুলিলে আনপাকেও বুজিব পাৰে। কি ক'লি? আনপাকে বুঝিব পারে? রাজমন্ত্রীর আদেশ অমান্য করিব? ইমান সাহস! এই মুহূর্তে তাক তোর লগত লইয়া মই ইয়াতে অপেক্ষা করিছো, আজি জেনে তেনে কি ভালুক তো মারিবই লাগিব, যা। স্বর্গদেউর পত্র মন্ত্রী ডাঙরিয়া। বারু যোয়া।
আহি নরবলি সদিয়ার কেশাই ঘাইটি গোসানীর আগত নরবলি রাইজর মঙ্গলর হকে হৃষ্ট পুষ্ট শকত বলি ধুনিয়া চাই যাতে যাতে গোসানী সন্তুষ্ট হয়। দেউধায়ে মঙলা মারি নির্দেশ দিছে। বারু বারু হব হব হব। ডেকা, রাজমন্ত্রী ওলাই আহিলে আপনি আঠুকাড়ি সেবা জনাব। কিয় কিয় আঠুকাড়ি সেবা জনাব লাগে? মই কাৰ ওচৰত আজিলৈকে আঠু লোৱা নাই আৰু এতিয়াও নলওঁ। কিন্তু দা ডাঙৰীয়া সকলৰ আগত আঠু লোৱা দেশৰ নিয়ম। নিয়ম? এই নিয়ম দেশে পাতি দিয়া নাই, তেওঁলোকে নিজে নিজে পাতি লৈছে। অৱশ্যে স্বৰ্গদেউৰ কথা বেলেগ। আপুনি আজি সৰ্বনাশ কৰিব যেন পাইছো। সৰ্বনাশ হলেও হব, আৰু বেছি কথা নকবা। কোন অ ভূতাই ডেকা তয়েই নেকি? ৰাজমন্ত্ৰী ডাঙৰীয়া, ভালুকটো ক'ত আছে? ভালুকটো মাৰিলে মোৰ কি অপা হব? ভালুকটো মাৰিব পাৰিলে তোক সোণৰ কেৰুৰে আদৰিম আৰু আগলৈ তোক চাম। বাৰু যোৱা, ইয়াক হাউলিৰ ভিতৰলৈ নি ভালুক থকা ঠাইডোখৰ দেখুৱাই দিয়াগৈ। ডেকা ভূতাই, তোর হাপিত দেখি তোক প্রশংসা নকরি মই নোৱাৰিলো। হিলৈ দাঁড়িয়ে হাতত হিলৈ লৈ যি সাহ কৰিব পৰা নাই, তই হাতত এপাত যাঠি লৈ সেই সাহ কৰিলি। মই বাস্তৱিকতে বৰ আচৰিত হৈছো। লিখা পঢ়া জাননে? নাজানো। বাৰু বাৰু, কোনো কথা নাই, কোনো কথা নাই, তথাপিও মই তোক আগলৈ চাম। আৰু শুন শুন, তোর কামৰ পুরস্কার স্বরূপে আমার এই বকুলির লগত তোর বিয়া হব। বকুলি গাজির পৰা মই তোক দিলু, তই তাইক চাবি। বকুলি আয়ো, যা যা যা, আজির পৰা তোক ভোটাই ডেকার হাতত গতালো। মহামায়ায় তহতর মঙ্গল করব। এটা তহত যা, হ্যাঁ যা। ইমান অহংকার, ইমান মহিমতালি, রাজমন্ত্রীক অপমান করে। বরগোহাই বরফুকন বরবরু আদি বিষয়া সকলে যাক আঠুকাড়ি সেবা জনাই, এটা সামান্য খেতিয়কর লড়া হই মোর আগতি আঠু নলয়। মই কোন নেজানিলি, তোর দম্ভালি মই বেরর আড়র পরাই সকল শুনিয়েছিল। ঠিক ঠিক, সদিয়ার কেশাই খাইতি গোসানীর আগত তয়েই এই অঞ্চলের প্রথম বলি হবি ভূতাই ডেকা, ভূতাই ডেকা। পিছে তই আমাৰ ওপৰত চকু ৰাখিছ নে নাই? নহলেতো তোৰ বিপদ। হওক দিয়া বিপদ, সেই বিপদ মই কোচ পাতি লম। ৰাজমন্ত্ৰীৰ কথা মোৰ আগত তই এনেকৈ কৈ দিয়াটো অন্যায় হোৱা নাই জানো? কিহৰ অন্যায়? ৰাজমন্ত্ৰীৰ কথা শুনিবলৈ মোৰ সেইডাল জগৰহে পাইছে। যাৰ লোন খাম তাৰ গুণগাম, নহলে মোৰ হাত পুৰুষ নৰকত পৰিব। নহয় নহয়, তই ৰাজমন্ত্ৰী গুপুত কথাটো মোৰ আগত কৈ দিলি কিয়? কিয় কৈ দিলো তুমি নাজানা জানো? আহিছিলো হেনটো হৈ, পিছে তোমাৰ কথা বতৰা মৰম চেনে এইবিলাকে মোক ফেঁচা কৰি পেলালে। হয় নেকি? হাতটো ভাঙিলো, এৰি দিয়া না, কাবুকে মাৰিছো।
তোমার হাতখন হাত নে হাতুরা কি হলো বকুলিটো হাতখনত ই মরাটোৱে খামোচ মাৰি ধৰিছে একেবাৰে লোহাৰে যেন চেপি ধৰিছে দেখিছনে হাতখন কেনেকৈ ৰঙা পৰি গৈছে আঙুলিবিলাক কেনেকৈ বহিছে দেখিছনে তইনো তাৰ হাতখনত এনেকৈ খামোচ মাৰি ধৰিছিলি কিয় নাই অ এই থাপ মাৰি ধৰোঁতে দুখ পালে অ পাবতো দুখ তোৰহে হাত যিখন লোহা যেন চাচোন কেনেকৈ ডবলা মাৰি উঠিছে দে দে তহঁত হৈছ চেচুকৰ দাম দেৰুকা বাৰু বাৰু পিছে তই হাউলিৰ পৰা কেনেকৈ আহিলি ওলাই আহিছোঁ আৰু কেনেকৈ আহিম যদি কেনেবাকৈ ধৰা পৰ তেন্তে থিয়ৈ থিয়ৈ পিঙত দিব মাৰে বাৰু তোৰ ৰাজমন্ত্ৰী খবৰ কিয় খবৰ আৰু কি হ'ব সদিয়া কেঁচা খেতি গোসানীৰ আগত বলি দিবলৈ ডেকা ল'ৰা চাই ফুৰিছে সেই খবৰটো উমান পাইহে ৰূপলি আহিছোঁ হয় নেকি তেন্তে এইবাৰ আৰু আমাৰ ৰক্ষা নাই সেই খবৰটোকে তোক দি সাৱধানে থাকিবলৈ ক'বলৈ আহিছোঁ অৱশ্যে মই কথাটো ঘুনুঘানকে শুনিছোঁ তেন্তে তুমি মোক কোৱা নাই কিয় কাক বলি দিয়ে মই খাটাংকে নেজানো কাৰণে কোৱা নাই মন্ত্ৰী ডাঙৰীয়া এই অঞ্চলৰ পৰা তোক বলি দিয়াটোকে ঠিৰাং কৰিছে আৰু কাক দিয়ে ক'ব নোৱাৰো কাক আৰু দিব মাধ আৰু আঘোণা নহয় জানো ভায়েকৰ লগত কথা পতা শুনিছোঁ বোলে তোৰ নিচিনা বলি সাহসী ডেকা জীয়াই থাকিলে আগলৈ হেনো তেওঁ বিপদ আছে সেই দেখি হ'বলৈ এওঁক গোসানীৰ আগত বলি দিবলৈকে ওলাইছে মাৰ ৰজাটো কথা গোসানীয়ে এইটোকে নিবনে নাজানে স্বৰ্গদেৱে পত্ৰ পঠিয়াইছে মন্ত্ৰী ডাঙৰীয়াক ডেকা ল'ৰা চাবৰ কাৰণে ইতিমধ্যে ফুটাইকেও ভালুকটো মাৰিলে সেয়েহে মন্ত্ৰী ডাঙৰীয়া ককাৰ ওপৰত চকু পৰিল সিহঁতৰে চালিয়া মালি চাই আছো পিছে এশ গৰু মাৰিলেও বাঘৰো মৰণ দেই তহঁত দুজনী হবলা ইয়াতে লগ লাগিছ সেই হেন চকুৱাৰ তোৰ আগৰ পৰা কেনেকে আহিলি হেন চকুত বালি মাৰিব পৰা গুণমন্ত্ৰ মোৰ হাতত আছে নহয় বল বকুলি আমি ভিতৰলৈ যাওঁ ফুটাই গাই এইবাৰ কঁকালত টঙালি বান্ধি কেঁচাই খাই তোৰ গোসানীৰ আগত বলি হবলৈ সাজু হয় দে কথাটো হলি ময়ো শুনিছো এৰা কথাটো বুবু বাবাকৈ ওলাইছে এতিয়া আহোঁতে বাটতো শুনি আহিলোঁ হেৰ ফুটাইকাই এনেকৈ বছৰি ডেকা ল'ৰাবিলাক বলি দিব লাগিলে দেখোন ডেকা ল'ৰা অৰি পৰিব সিফালে বোলে খৰঙি খেলৰ মানুহে কথাটো কাণত পৰাৰ পৰা ভয়তে পেপুৱ লাগিছে এ লাগিবতো আকৌ কিয় নালাগিব এনে বিদিয়াকৈ মানুহ মাৰি থাকিলে কিয় ভয় নাখাব ঐ ফুটাইকাই ই মোৰ স্বৰ্গদেউ হ'ল না ই স্বৰ্গদেউতকৈ ডাঙৰ আঘোণা এ বহুত অত্যাচাৰ কৰিছে ডাঙৰীয়া বিষয়া ৰাইজ কাকো সুধাৰ নাই ই দেশদ্ৰোহী পাপী নিজৰ সুবিধাৰ কাৰণে কৰিব নোৱাৰা কাম একো নাই বকুলিৰ মুখে মই বহুতো শুনিছোঁ অলপমান কথা ভাবিয়ে তলকা খাই আছোঁ দুখীয়া ৰাইজৰ সি তেজ শুই খাইছে তাক ভালুকে খোৱা হ'লে ৰাইজে ত্ৰাণ পালেহেঁতেন তহঁতৰ উচতনিতে মই ভালুক তোমাৰিলোঁ মন্ত্ৰীক নাখাই আকৌ মাউতে অইন মানুহক খালে সি পাইহে মাৰিবা কলম এটা কাম কৰোঁ দে নহ'লে হে এটা কাম কৰোঁ দে কি নহ'লে তাক কাটিয়ে পেলাম দে কিনো চাবা লাগিছে হে মাৰিয়ে মৰি যাম উফু আকৌ নামাতা কিয় এই এনে বেদি আৰুনো কিমান গুণি গাঁঠি থাকিবি ধৰিবাই লাগে আৰু যাম যাম আঘোণা মই সাজু মই তাক মাৰিবলৈ সাজু দুখীয়া ৰাইজ যদি ৰক্ষা পৰে দেশলৈ যদি শান্তি আকৌ ফিৰি আহে তেন্তে মই জীউ দিবলৈ সাজু কেৱল কেৱল তহঁত দুটা মোৰ লগত ৰাতি হাউলিলৈ যাব লাগিব কিয় কিয় নাযাম আকৌ মাৰিলি গোটাইকেইটাকে মাৰিম কিন্তু হাউলি সোমাবৰ হ'লে পদুমীৰ সহায় ল'ব লাগিব হাউলিৰ ভিতৰৰ চাৰিওফালে হিলৈদাৰি থাকে আৰু ঘাইকৈ হাউলিৰ আগত দুটা হিলৈদাৰি অহা যোৱা কৰি থাকে দুপৰ নিশা কেনেকৈ সোমাবি ঠিক কৈছ পদুমীয়ে আমাক এই কামত সহায় কৰিব পাৰে পদুমী পদুমী ককাই চাওঁ দুইজনী এফালে আছোঁ শুন পদুমী তই আমাক এটা ডাঙৰ সহায় কৰিব লাগিব সহায় কি সহায় আমি কাইলৈ মাজৰাতি ৰাজমন্ত্ৰী হাউলিলৈ যাম কিয় তই নাজান নেকি তই আগফালে পোহৰ দি থকা হিলৈদাৰি কেইটাক আঁতৰাব পাৰিবি মাথো এটা মিচিকিয়া হাঁহি আৰু এটা গাৰ পাক তেতিয়াহ'লে তয়ো যাব লাগিব মই অকলে নোৱাৰো যাব যাব বাৰু যা কোনো কথা নাই কিন্তু মনত ৰাখিবি বন্দুক দুটাক সিহঁতৰ হাতৰ পৰা আঁতৰাব লাগিব হ'ব বাৰু দিয়া সেইটো একো ডাঙৰ কথা নহয়
তেনেহলে কাইলৈ মাছ নিখা নহয়? বৰ ভয় ভয় লাগিছে দেখোন বকুলি। থৈ দে, কি হয় ভয়? পদুমী, তই এতিয়া যা, খুব সাৱধানে থাকিবি। মাজনিশা লিগিৰি ঘৰ তোৰ বাহিৰ ফালে সুহুৰি শুনিলে আমি গৈছো বুলি জানি দুই ওলাই আহিবি, বুজিছ? ঠিক কানিমুনি পৰত তাইক পঠিয়াই দিম। তই কিবা এটা বুদ্ধি কৰি হাউলিৰ ভিতৰত সোমোৱাই লিগিৰি তোৰত লুকুৱাই ৰাখিবি। বাৰু দে, বকুলি লগত থাকিলে মই একোলৈকে ভয় নকৰোঁ। আমি ভিতৰলৈ যাওঁ। তেন্তে আমি যাওঁ এতিয়া। যা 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 যা, যাঠি তৰোৱাল ৰাতি ধৰাই থগৈ, কাইলৈ গধূলা মোৰ ইয়াতে একেলগে ভাত খাম। হয় দে, সেইটো হলি বয়া নহয়, কাৰ কি হয় একেবাৰে বহি খাই লওঁ। তহঁতে জানো আমাক চিনি পোৱা নাই? মই বকুলি আৰু এই পদুমী। চিনি পাইছো? পাইছো পাইছো। এই বকুলি, তই ক'ৰ পৰা ওলালিহি? তোক ভূটাইৰ লগত বিয়া দিছিল নহয়? তই জানো নাজান, ভূটাই মোক খেদি দিলে নহয় নেকি? সিনো তোৰ কি মূল বুজিব? আজি কেইবাদিনো হ'ল নহয়, তাই ইয়াতে আছে দেখোন। জানো, একো ক'বই নোৱাৰো নহয়। পিছে এই মাজৰাতি হাউলিৰ ভিতৰৰ পৰা ওলাই আহিলি কিয়? এৰা, তহঁতকনো এতিয়া এৰি দিব নোৱাৰো নহয়, বান্ধি থ'ব লাগিব। আমি তহঁতৰ ওচৰত বান্ধ খায়েই আছোঁ, তহঁত দুটাক দেখিবৰে পৰা আমাৰ চকুত টোপনিয়ে নাই, সেয়েহে ওলাই আহিছোঁ। কিমান চটফটাই থাকিম কচোন বাৰু? সঁচানে মিছা? সঁচানে মিছা? মিছা হ'লে হ'বলা, এই মাজৰাতিখন ওলাই আহোঁ। আটাইকেইটা আগতে অলপ নাচিল, সিহঁত কেইটাকো মাতি আনগে যা। ধেত, বন্দুক দুটা থৈ আহ আকৌ, নাচিবি কেনেকৈ? কি যে বেঙা অ এইকেইটা! নহ'লে মোৰ লাও খোলা উৰি যাব। এইখন দেখিছা ন, এইখন দেখিছা? পদুমী, এতিয়া বল, ৰাজমন্ত্ৰী শোৱানি কথাটো দেখুৱাই দিয়ে লিগিৰি তোলত দুইজনী সোমাবিগৈ। কি লাগে বোতাই? বোতাই বোতাই আপোনালোকৰ শত্ৰু, দা ডাঙৰীয়াসকলৰ শত্ৰু, দেশৰ শত্ৰু ৰাজমন্ত্ৰী লালু খোলাক আমি যোৱা ৰাতি হত্যা কৰিলো। মোৰ বিশ্বাস আপোনালোকে এই কাৰ্যত আনন্দ পাইছে। আমাৰ এই অঞ্চলত যাতে অত্যাচাৰ উৎপীড়ন হ'ব নোৱাৰে, ৰাইজে যাতে দুবেলা দুমুঠি খাই হৰিশ মনে থাকিব পাৰে, তাৰ কাৰণে আমাৰ মনে মিলা নিজৰ মানুহ কেইজনমানক বিষয়া পাতি ল'ব খোজা হৈছে।
সদ্যহতে মই গাঁথি হাজৰিকাক বৰ ফুকন আৰু হলৌ হাজৰিকাক গড়গয়া ডেকা ফুকনৰ বাপ দিলোঁ। তেওঁলোকৰ কাম হ'ব ৰাইজৰ ওপৰত যেন কোনো ৰকমৰ অত্যাচাৰ উৎপীড়ন হ'ব নোৱাৰে তাৰ ওপৰত চকু ৰখা। মই জানো তেওঁ বহুত অন্যায় কৰিছে, তথাপি তেওঁক এই বাপ দিয়া হৈছে কেৱল তেওঁৰ কাৰ্যদক্ষতাৰ কাৰণে। কিন্তু এইবাৰ প্ৰজাৰ ওপৰত কোনো ৰকমৰ ৰঙা চকু দেখুওৱা গম পালেই মৃত্যুৰ কাৰণে সাজু হৈ থাকিব লাগিব। আমি পতা সকলো বিষয়াই মনত ৰাখিব লাগিব যে আমাৰ কথাৰ ইফাল সিফাল কৰিলেই পোনপটীয়াকৈ মৃত্যুদণ্ড বিহা হ'ব। আমি লালু খোলা ৰাজমন্ত্ৰী নহয়, আমাৰ উদ্দেশ্য দেশৰ ৰজা হোৱা নহয়, কেৱল দেশখন কেনেকৈ সুস্থিৰ হয়, দেশলৈ কেনেকৈ শান্তি কৰি আহে, সেয়ে আমাৰ একান্ত কামনা। ৰাইজ, মই ৰাজমন্ত্ৰীক কিয় মাৰিলোঁ এতিয়া আপোনালোকে শুনক। মই মাৰিলোঁ সোণৰ অসমক ধ্বংসৰ মুখলৈ টানি নিয়াৰ হেতু। নিজৰ স্বাৰ্থৰ কাৰণে ৰাজপুত্ৰসকলক মুখিমূৰ কৰিবলৈ যি আয়োজন কৰিছিল তাক বন্ধ কৰাৰ কাৰণে, দেশৰ ডেকা ল'ৰাবিলাকক গোসানীৰ আগত বলি দিবলৈ যি জাল পেলাইছিল তাক নিৰ্মূল কৰিবৰ কাৰণে, আতন বুঢ়াগোহাঁইৰ নিচিনা এজন সাধু পুৰুষক হত্যা কৰাৰ কাৰণে, তেওঁ নিজে শিঙৰি ঘৰৰ সিংহাসনত উঠি স্বৰ্গদেৱ হ'বলৈ গৈ বংগদেশৰ সুবেদাৰ আজম তৰাৰ লগত যুঁজ হৈ সোণসেৰীয়া গুৱাহাটী আৰু কামৰূপ বিনা যুদ্ধে মোগলক এৰি দি অসমীয়াইৰ অংগ ছেদ কৰাৰ কাৰণে, সতী সাধ্বি দেৱী স্বৰূপাই জয়মতীক নানা নিৰ্যাতন কৰি হত্যা কৰাৰ কাৰণে, মৰিবা লাগিনিহে মূৰে ভৰি কাঢ়ি অষ্টপালি কৰিছিল। বাৰু এতিয়া তোমালোক সকলে যোৱা, আমাৰ হাতত কৰিবলগীয়া ঢেৰ কাম আছে। বাৰু যদি স্বৰ্গদেৱে মান্তি হয় তেন্তে কোন কোন যাব? কোন যাব মানে গোটাই যাব লাগিব একেলগে। তোক অকলে কেনেকে এৰি দিম? নহয় নহয় মাধৱ ভাই, এটা কথা নহয়, তহঁতে যে যাব নালাগে, মই অকলে যোৱাই ভাল। নাই নাই নাই, তই অকলে আকৌ কিয় যাব লাগে? তহঁতে কথাটো ভাবি চাচোন, আমি তিনিও গ'লে ইফালে উদং নহ'ব জানো, যদি সিহঁতে দৈৱক্ৰমে আমাক বন্দী কৰে তেন্তে কোনে মুকলি কৰি আনিব? তহঁত দুটা ইয়াত থাকিলে আমাৰ আয়োজন সকলো ঠিক ৰাখিব পাৰিবি, যাতে ইংগিত দিলে সাজু হ'ব পাৰে। মই ঘূৰি নহ'লেকে দুয়োটা ইয়াতে থাকিবি। মই হলি গতি ভাল দেখা নাই অ' গোটাই গাই। স্বৰ্গদেৱেনো মিছা মাতিবলে, স্বৰ্গদেৱে এবাৰ কথা দিয়া কথা কাটিবলে কথাটো কৈছ হয়, কিন্তু শাস্ত্ৰত ৰজাক বিশ্বাস কৰিবলৈ হাত দিছে, এই কথা সদায় মনত ৰাখিবি মাধৱ ভাই। কিন্তু হ'লেও মই যাম, কাৰণ মোৰ কাৰণে কিছুমান অজলা খেতিয়কৰ জীৱন নাশ হ'বলৈ মই দিব নোৱাৰো। পিছে তৰ কিবা হ'ব লাগিলি আকৌ সুদাই নেৰং বাপেকে, একফালৰ পৰা ঘৰিয়াই যাম নহয়, ডাঙৰীয়াই হওক বা বিষয়াই হওক, কৈ দিছ? নহয় নহয়, তেনে কৰিলে নহ'ব অজলা ভাই, আমি ভোটাই কাই এতিয়া আঁচনিমতে কাম কৰি যাব লাগিব। যিখিনি সৈন্য আমাৰ হাতত আছে সিহঁতক সাজু কৰি ৰাখিবি, যাতে ইংগিত দিলে আগুৱাই যাব পাৰে। এতিয়া তহঁত যা, সাজ লগাৰ লগে লগে আহি বকুলিৰ সৈতে একেলগে মোক নাৱত তুলি দি আহিবিগৈ, বুজিছ? নাহিম দিয়া, আকৌ নাহিম দিয়া। তহঁত অহা মই ক'বই নোৱাৰো নহয়, গাত ৰাতি চেতনেই নাই। বাৰু যাম, চক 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 চোৱা বকুলি, এতিয়াই কতকেইজন আহি স্বৰ্গদেৱ মোৰ সকলো কথাত মান্তি আছে বুলি কৈ গ'ল। ময়ো আজি গধূলা নাৱত উঠি কাইলৈ পুৱাতে সেইখিনি পামগৈ বুলি স্বৰ্গদেৱলৈ বাৰ্তা পঠালো। ঈশ্বৰে তোমাৰ মংগল কৰিব। চাবকলি, তোৰ বুদ্ধি আছে, হা আছে, মোৰ নিচিনা ক কৰিব নজনা মানুহ এটাক লেখা পঢ়া শিকালি, দেশক ভাল পাবলৈ শিকালি, এতিয়া মই ৰামায়ণ মহাভাৰত পঢ়িব পাৰোঁ। মই নজনাকৈ মোৰ ভিতৰত শুই থকা সিংহটোক তই খোজ মাৰি জগাই তুলি
লালুক খোলা মন্ত্ৰীক মাৰিবলৈ সাহস যোগালি। বকুলি বকুলি, তই তই কোনোবা অজানা দেশৰ এথুপি নজনা ফুল। তুমি আজি ইমান উতলা হৈছা কিয়? তোমাক যেন আজি অলপ দুৰ্বল দেখিছো, তুমিতো এনেকুৱা নহয়। সঁচা বকুলি, মোৰ আজি বুকুখন বৰকৈ কঁপিছে। এনেকুৱা আগতে মোৰ কেতিয়াও হোৱা নাছিল। মোৰ যদি কিবা হয় তেন্তে তই তই অকলে কেনেকৈ থাকিবি বকুলি? তেনেবিলাক কথা নক'বা, স্বৰ্গদেৱে তোমাক একো নকৰে। এনেবিলাক আপদীয়া কথা ভাবি কিয় মিছাই মনটো বেয়া কৰিছা? মোৰ হাতৰ পৰা তোমাক কোনে কাঢ়ি নিব পাৰে? যদি তেনে অৱস্থা কেতিয়াবা হয় তেন্তে মই যক্ষিণী হ'ম, ৰাক্ষসী হ'ম। মই কেঁচাই খাটি হৈ তাণ্ডৱ নৃত্য কৰি ৰাজ্য চাৰ খাৰ কৰি দিম। কোনেও মোক বাধা দি ৰাখিব নোৱাৰিব। বকুলি বকুলি, তই শান্ত হ বকুলি বকুলি, তই তই মোক কোন? মই তোমাৰ বকুলি, মই তোমাৰ দাসী। নহয় নহয় বকুলি, তই দাসী নহয়, তই ভোটাই ডেকা লগৰী, তই মোৰ গোহানী। বকুলি বকুলি, তই মোৰ গোহানী। কলিতা এতিয়াও নাপালেহি কিয়? এতিয়াও সময় আছে স্বৰ্গদেউ, নাও পানীৰ কথা অলপ পলম হ'ব পাৰে। ভোটাইৰ চৰ্ত কি কি আছিল বুঢ়াগোহাঁই ডাঙৰীয়া? পাঠ কৰি সভাসদসকলক শুনাওকচোন। ভোটাই ডেকাই নিয়োগ কৰা ডাঙৰীয়া বিষয়াসকলক স্বৰ্গদেৱে সেই ঠাইতে ৰাখিব লাগে। দুই, তেওঁলোকে বন্দী কৰি থোৱা মৰঙী বৰবৰুৱাক মুক্তি দিব লাগে। তিনি, ভোটাই ডেকাক এজন ডেকা ফুকনে স্বৰ্গদেউৰ গুৰিলৈ আগবঢ়াই নিব লাগিব। চাৰি, ভোটাই আৰু তেওঁৰ লগৰীয়া দুজনক ক্ষমা কৰিব লাগিব। সামান্য খেতিয়ক এটাৰ ল'ৰা হৈ স্বৰ্গদেউলৈ এনে অসজ পত্ৰ লিখা বৰ অসহনীয় কথা। পিছে খৰঙি খেলৰ কলিতাৰ ভিতৰত ইয়াৰ নিচিনা মূৰে ভৰি কৰা ডেকা আমি দেখা নাই। ই বাৰু স্বৰ্গদেউক নজনাই বিষয়া বাপবিলাক কিয় নিজ ইচ্ছামতে ভগাইছিল? ডাঙৰীয়াসকলে যি কৈছে ঠিকেই কৈছে। পিছে অবুজনক বুজোৱা আৰু ধেৰুৱা ঠাৰি সিজোৱা একে কথা। গতিকে বেমাৰ চাই স্বৰ্গদেৱে ঔষধৰ ব্যৱস্থা কৰি থৈছে নহয়। ইয়াত ডাঙৰীয়াসকল বিৰাগ হোৱাৰ কোনো কাৰণ নাই। সকলো ব্যৱস্থা ঘটনাৰ আগপিছ চাইহে কৰিব লাগিব। লগত আৰু কোনোবা আহিছে? নাই স্বৰ্গদেৱ, তেওঁ অকলহে দেখা পোৱা গৈছে। হাতত কিবা অস্ত্ৰ? নাই স্বৰ্গদেউ। বাৰু তই যা ফুকন, আপুনি যাওকচোন, ভোটাইক আগবঢ়াই লৈ আহক আৰু মৰঙি খোৱাৰ মুক্তিৰ আদেশ ঘোষণা কৰক। ডাঙৰীয়াসকল দেখিলে তাৰ সাহ, নিসংকোচে সি কেনেকৈ আহিছে। আপোনালোকে ভোটায়ে মনত আঘাত পোৱা কোনো কথা নক'ব, তেওঁৰ লগত সদ্যহতে ভাবি গুণি কথা কোৱাই ভাল। ফুকন, ভোটাইক কোৱা স্বৰ্গদেউক সেৱা জনাব লাগে। স্বৰ্গদেউৰ আগলৈ আহি যি স্বৰ্গদেউক সেৱা নজনাই সি অধৰ্মী অধম। স্বৰ্গদেউ আমাৰ ৰজা আৰু পিতৃতুল্য। স্বৰ্গদেউৰ গাৰ চাওঁতে আমি আশ্ৰয় লৈ বৰ্তি আছো। অধীনে যদি কিবা দায় দোষ কৰিছো তেন্তে স্বৰ্গদেৱে সকলো অপৰাধ মৰিখন কৰি এইবাৰলৈ ক্ষমা দিব লাগে। স্বৰ্গদেউ ক্ষমাৰ গৰাকী, ঈশ্বৰ তুল্য। বুঢ়াগোহাঁই, স্বৰ্গদেউ, ভোটাই ডেকা হাতীৰ আগত মাখি, স্বৰ্গদেউৰ শৰণ মাগিছে যেতিয়া মোহাৰি পেলোৱাতকৈ অলপ মৰমৰ চকুৰে চাই ৰুই থোৱাই ভাল হ'ব। আগলৈ স্বৰ্গদেউৰ কামত লাগিব। অলপমান কেৰুণ লগাইছে, স্বৰ্গদেউৰ ওচৰত জগৰীয়া হৈছে। বুঢ়াগোহাঁই ডাঙৰীয়া, কোনখিনিত আমাৰ কেৰুণ দেখিছে সেইটো অলপ আঙুলিয়াই দিলে ভাল হয়। যদি লালুক খোলা ৰাজমন্ত্ৰী ডাঙৰীয়াক হত্যা কৰাৰ কথা কৈছে তেন্তে স্বৰ্গদেউৰ বিদিতাৰ্থে আমি সত্য খাই কৈছো যে আমাৰ নিজৰ কাৰণে ৰাজমন্ত্ৰীক কেতিয়াও হত্যা কৰা নাই। স্বৰ্গদেউ আৰু ৰাইজৰ কল্যাণ কামনা কৰিহে এনে কামত হাত দিয়া হৈছিল। তেওঁ আৰু অলপ দিন জীয়াই থকা হলে এই
সোণৰ অসম দেশ ৰখা তললৈ গলহেঁতেন, ই জল জল পদ পদ কথা। কিন্তু ভোটাই, মোৰ বিনা অনুমতিত বিষয়বাপ নিযুক্তি দিয়া কথাটোত তোমাৰ কিবা যুক্তি আছেনে? স্বৰ্গদেউ, সেইকাৰণে বন্দীয়ে ক্ষমা ভিক্ষা মাগিছো, সেইটো মোৰ অন্যায় হৈছিল আৰু ইয়াৰ কাৰণে মই সম্পূৰ্ণ দোষী। কিন্তু স্বৰ্গদেউ, কিহে মোক এনেদৰে বিষয়া নিযুক্তি দিবলৈ বাধ্য কৰিছিল? স্বৰ্গদেউ ভৰসা দিলে মই ক'ব পাৰো। কোৱা স্বৰ্গদেউ, তোমাৰ কোনো ভয় নাই? যদিও লালুক খোলা ৰাজমন্ত্ৰী এই পৃথিৱীত নাই স্বৰ্গদেউ, তথাপিও নিৰাপদ নহয়। স্বৰ্গদেউৰ চাৰিওফালে তেনে দা ডাঙৰীয়া বিষয়া বহুতো বিদ্যমান, হেনেবিলাক মানুহ যেতিয়ালৈকে নিধন নহয় দেশত সদায় মৰামৰি, কটাকটি, দা ডাঙৰীয়া ভঙা পতা, ৰজা ভঙা পতা আদি হৈয়ে থাকিব। স্বৰ্গদেউ, মোৰ বহুত কথাত হয়তো ডাঙৰীয়া সব অসন্তুষ্ট হ'ব পাৰে, কিন্তু স্বৰ্গদেৱক আগত ৰাখি সত্য কথা ক'বলৈ মই কেতিয়াও ভয় নকৰোঁ। ডাঙৰীয়া সব, মোৰ কথাত আপোনালোক হয়তো অসন্তুষ্ট হ'ব পাৰে, কিন্তু আপোনালোকলৈ সম্পূৰ্ণ সন্মান ৰাখিয়ে থোৰতে কথাটো স্বৰ্গদেৱৰ আগত কোৱা হৈছে। মই কাকো পোনপটীয়াকৈ দোষ দিয়া নাই। দেশৰ হকে প্ৰাণ আহুতি দি দেশৰ মুখ উজ্জ্বল কৰাটো আমাৰ সকলোৰে লক্ষ্য হওক, এয়ে মোৰ একান্ত কামনা। বাৰু, তোমাৰ সকলো কথা শুনি আমি বৰ সুখী হৈছোঁ। দেশৰ সকলো ডেকা গাভৰু তোমাৰ নিচিনা সাহসী শক্তিশালী বীৰ হোৱা আমি বাঞ্ছা কৰোঁ। এতিয়া শুনা, তোমাৰ কথামতে আমি মৰঙী খোৱা বৰবৰুৱাক মুক্তি দিছোঁ, কিন্তু তুমি নিযুক্তি দিয়া সকলো বিষয়াক বাহাল ৰাখিব নোৱাৰিম, আৰু আমাৰ সকলো ডাঙৰীয়াৰ মত অনুযায়ী তোমাক মুক্তি দিয়া হ'ল। তুমি নিৰাপদে এতিয়া ঘৰলৈ উভতি যাব পাৰা, কিন্তু তুমি ৰাজমন্ত্ৰীৰ যি হাউলি অধিকাৰ কৰি আছা, সেই হাউলি এৰি দি তোমাৰ নিজৰ ঘৰলৈ গৈ ৰাজভক্ত প্ৰজাৰ দৰে থাকিব লাগিব। স্বৰ্গদেৱৰ মংগল কামনা কৰাই আমাৰ কাম। স্বৰ্গদেৱে অসম আইৰ মুখ উজ্জ্বল কৰি চিৰজীৱী হওক, স্বৰ্গদেৱৰ আদেশ চিৰধাৰ্য। কেনেকুৱা আচৰণ, তুমি নেজানা নেকি যে স্বৰ্গদেৱে মোক মুক্তি দিছে? মুক্তি দিছে সঁচা, কিন্তু তাৰ লগে লগে বন্দী কৰাৰো আদেশ বাহিৰ হৈছিল, কাৰণ স্বৰ্গদেৱে তোমাক মুক্তি দি নেগুৰ কাটি বাঘ চুঙত মেলা নিচিনা কাম কৰিছে। এই আদেশ কোনে দিছে মই জানিব পাৰোনে? কিয়, কিবা সন্দেহ আছে নেকি? নিশ্চয়। আদেশ কাৰ সেইটো তোমাক উচিত সময়ত জনোৱা হ'ব, কিন্তু এতিয়া নহয়। সেইবুলি তুমি মোক এনে নিথুৰুৱা অৱস্থাত এনেকৈ কি কৰিম? উপায় নাই, ৰাজ আদেশ কেনেকৈ অমান্য কৰোঁ? ভোটাই ডেকাই মৰিবলৈ চুলিয়েডালমানৰ সমানো ভয় নকৰে। এনেকুৱা হাজাৰ হাজাৰ ভোটাই ডেকা এই দেশত এদিন জন্মিব, তেতিয়া সিহঁতক কেনেকৈ আগচিবা? এতিয়াও আগুনা কছাৰী মাধ তামুলী আৰু বকুলি জীয়াই আছে। সিহঁতৰ চিন্তা তুমি কৰিব নালাগে ভোটাই ডেকা, সিহঁত তিনিওটাকে কালি ৰাতি অতি সহজেই বন্দী কৰা হৈছে। কি বন্দী কৰা হৈছে? হেৰা, ওলাই এতিয়া, দেশৰ কথা তুমি ভাবিব নালাগে, দেশৰ কথা ভাবিবলৈ বহুতো ডা ডাঙৰীয়া বিষয়া আছে। সঁচা সঁচা, দেশৰ কথা ভাবিবলৈ আমাৰ কোনো অধিকাৰ নাই,
আমি মাথো দেহক মাটি তেজক পানী করি হাল বাই খেতি করি রাজ ভরাল সহকি করিব আর প্রয়োজনত হাল করে রনুয়া হই জীবন আহুতি দিব লাগে নহয় জানো আর বেশি কথা নকবা ফুটাই দেখা মনত রাখিবা তুমি দেখা ফুকন ঘুরি যেতে বন্দী কিন্তু বন্দী করার নিয়ম তো হে অল্প পাতল হয়েছে নাকি কিয় তামোল পানের শরাই আগবহাই তোমাক বন্দী করব লাগিছিল নাকি দেখা ফুকন বন্দীর লগত সজ আচরণ করা উচ্চ মনের বিষয়া আহাতন বুড়া গোহাই চলি যাওয়ার লগে শেষ হয়ে গেছে মই শরাই আগবড়ায় বন্দী করা যোগ্য নহয় দেখা ফুকন কিন্তু হাতর বন্দুক পেলায় সকলতে একেলগে আগবাড়ি আহি মোক বন্দী করব পড়া হলে মই বড় সুখী হলোহেতেন আর বুঝিলোহেতেন যে তুমি তুমি ঠিক অসমর দেখা ফুকনই সচা চোয়া চোয়া দেখা ফুকন তোমালোকে ভাবা যে তোমালোকক ঈশ্বরে তেজ মঙ্গহারে গড়িছে আর আমাক খালর বোকা পানি রেখা দিছে তোমালোকর তেজ তেজ আর আমার তেজ খালর পানি তোমালোকর মূরত ঘিউ আছে আর আমার মূরত গোবর আছে কিন্তু মনত রাখিবা দেখা ফুকন এই বকুলির মূরর ঘিউর এশত ভাগর এভাগো যদি তোমালোকর মূরত থাকিল হেতেন তেন্তে এই দেশ রাজি এনেক কাউর সগুনে নোখোয়া বিলই নহল হেতেন এই দেখিয়ে হবলা স্বর্গদেহ সিংহাসনত বহিব খুজিছিলা তোমার কথাত মোর হাসি উঠিছে দেখা ফুকন মোর বোপা ককা সাত পুরুষ রজা হওয়া নাছিল আর ময়ো সেই ভাব গছত গরু উঠা হুলঙরে কান খজুয়া কথা বলে ভাব সব ভতাই দেখা কোনো বন্দীক কেতিয়া ইমান কথা কোয়ার সুবিধা দিয়ার নিয়ম নাই মই কেবল তোমার প্রতি অল্প সন্মান রাখি এইখিনি সুবিধা দিছো তুমি মোক তোমার লগত বেয়া আচরণ করবলে বাধ্য নকরিবা চোয়া ফুকন এই সোণ সেরিয়া অসম যি অসমৰ পৰ্বতত পায় নাগ মাটি চূণ আদি বহুমূলীয়া সম্পদ নদীত পায় সোণ হাবিত পায় হাতী গড় বাঘ ভালুক আদি বনরিয়া জন্তু যি দেশৰ ডেকা লৰা হত এহাতে খেতিয়ক আনহাতে নিপুণ যোদ্ধা তেওঁলোক প্রত্যেকেই পানীত যুদ্ধ কৰিব পাৰে মাটিত যুদ্ধ কৰিব পাৰে বৰতোপৰ পৰা আৰম্ভ কৰি ধেনুকালৈকে সকলো ৰকমৰ অস্ত্ৰ শস্ত্ৰতে পাকৈত যি অসম আইৰ বুকুত সোণোৱালী ধান মাহ সৰিয়হ আদি দলদোপ হেন্দুল দোপকৈ নাচি থাকে যাৰ অংশনি তোমালোকে ৰাজভঁৰাল চহকী কৰিছা এনেকুৱা সোণৰ অসমৰ কিয় কিয় আজি কুলাই পাচিয়ে নধৰা বিলৈ হৈছে কিয় কিয় আজি অসমৰ দুখীয়া খেতিয়কসকলে পেটত পানী গামোচাৰে বান্ধ দি থাকিবলগীয়া হৈছে প্রত্যেক গৃহস্থর মেট মরা ধানর ভরাল আজি আজি উদম কিয় কাফুকন খুখন কারি হট প্রধান ভতাই রেখা বন্দির মুখ দেন এবিলা কথা খোবা না পাই আসা কথা মই মাজি উন্মাদ হয়ে গেছু কিন্তু দেখা ফুকন এদিন এই অঞ্চলত তোমালোকে মোর এই আদেশ মানি চলিছিলা এই কথা খুঁড়িয়ে তোমাক ইমানখিনি সুবিধা দিয়া হয়েছে বাৰু দেখা ফুকন সত্য খাই কোৱাচোন তোমালোকে অসম আইক ভাল পোৱানে না মাতা মই জানো তোমালোকে ভাল নোপোৱা তোমালোকে সদায় ব্যস্ত হৈ থাকা বৰুৱা কেনেকৈ বৰ বৰুৱা হ'ব ফুকন কেনেকৈ বৰ ফুকন হ'ব বৰ ফুকন কেনেকৈ ৰাজমন্ত্ৰী হ'ব ৰাজমন্ত্ৰী কেনেকৈ স্বৰ্গদেউ হ'ব নহয়নে মনমান থকা ভূতাই ডেকা মৰণ পাৰত থিয় হৈ এনেকে ডেকা ফুকনৰ আগত হাঁহাটো উচিত হোৱা নাই নহয়নে কিন্তু শুনা শুনা মুদা ফুটা ডেকা ফুকন অসম আইৰ কাৰণে হাঁহি হাঁহি জীৱন আহুতি দিয়াটো এই অসমীয়া ডেকা ল'ৰাৰ জীৱনৰ পণ শারদাকান্ত বৰদলৈ রচিত নাট ভোতাই ডেকা শুনিলে বিভিন্ন চরিত্রত অভিনয় করিলে ভোতাই ধজেন দাস লালু খোলা দিলীপ শর্মা বরফুকন অরূপ চক্রবর্তী আঘুনা দম্বরু দাস বুড়াগোহাই উপেন্দ্রজিৎ শর্মা বকুলি অরুন্ধতী দেবী পদুমী
প্রণতি গোস্বামী। অন্যান্য চরিত্রত আছিল মহেন্দ্র বরঠাকুর, নীলু চক্রবর্তী, সবিন মেধি, প্রদ্যুৎজ্যোতি মহন্ত আর সুরেন শর্মা। মীরা দাসর সহযোগত নাটখনি প্রযোজনা করিলে নীলু চক্রবর্তীয়।